হে হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং সকলোকে। গ্ৰেড ফ'ৰ নিযুক্তিৰ নতুন খবৰ লৈ আহিছোঁ। 31/8/2022 হ'ব, ত' আপোনালোকে এই খবৰটো মিছ নকৰিব। আৰু ফ্ৰেণ্ডছ, যদিহে আপুনি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 নিযুক্তিৰ বাবে বৰ্তমান সময়ত নিজকে প্ৰস্তুত কৰি আছে, তেতিয়াহ'লে বিষয় ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটিৰ এই PDFটো ল'ব পাৰে। চিলেবাছ মতে আছে এই PDFটো। আনহাতে 2000ৰ পৰা 2021 চনলৈ ৰিপিট হৈ থকা কুৱেশ্যনবিলাকো আছে এই PDFটোত। দাম মাথো 105 টকা। ইয়াৰ বাহিৰেও কাৰেণ্ট এফেয়াৰ্ছ আছে, 2020ৰ পৰা 2022 চনৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰসমূহ আছে এই কাৰেণ্ট এফেয়াৰ্ছৰ PDFটোত। দাম মাথো 49। আৰু আপোনালোকে ইণ্ডিয়ান পলিটিটো ল'লে লগতে এই সম্ভাৱনীয় 900+ ইণ্ডিয়ান জিকেৰ PDFটোও ল'ব। আপোনালোকে ছ'চিয়েল ছায়েন্সৰ এই দুয়োটা PDF পঢ়িলে আপোনালোকৰ চিলেবাছ মতে যিখিনি টপিক আছে সেইখিনি সকলোখিনি কভাৰ হৈ যাব। এই PDFটোৰ দাম মাথো 101 টকা। 2000ৰ পৰা 2021 চনলৈ ৰিপিট হৈ থকাখিনি আছে এই PDFটোত। বিজ্ঞান এণ্ড ৰিজনিঙৰো আছে, দাম মাথো 65 হয়। হানমিহলি জিকে আছে, দাম মাথো 45 হয়। তো এই আটাইখিনি PDF ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব, আৰু হোৱাটছআপ নাম্বাৰটোতেই গুগল পে', ফোনপে', পে'টিএম তিনিটা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক এই আটাইখিনি মূল্যৱান PDF চেণ্ড কৰি দিয়া হ'ব। ফ্ৰেণ্ডছ, এতিয়া আহিছোঁ মেইন কথালৈ। আপোনালোকে চাব পাৰে 12 আগষ্টৰ পৰাই এপ্লাই আৰম্ভ হৈছে আৰু লাষ্ট ডেটটো 31 আগষ্ট হয়, অৰ্থাৎ আজিৰ পৰা 31 আগষ্টৰ ভিতৰত আপোনালোকে কৰিব লাগিব। ফ্ৰেণ্ডছ, কাছাৰ জুডিচিয়েৰীত গ্ৰেড 4ৰ 11টা পোষ্ট মুকলি হৈছিলে। এই 11টা পোষ্টত এপ্লাই কৰিবলৈ আপোনালোকৰ বয়স 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। দৰমহা 12ৰ পৰা 37,500 পৰ্যন্ত পাব। কোৱালিফিকেশ্যন 8 পাছ হ'ব লাগে মাথো, আৰু এপ্লাই অফলাইন যোগে কৰিব লাগে যিহেতু, গতিকে এপ্লিকেশ্যন ফৰ্মৰ লিংকছটো আপোনালোকে ডেছক্ৰিপশ্যনতে পাব। তো ফ্ৰেণ্ডছ, মন দিবলগীয়া কথাটো হ'ল 31 আগষ্টলৈকে হ'ব এপ্লাই। ফ্ৰেণ্ডছ, সম্পূৰ্ণ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে কোৱালিফিকেশ্যন মিলা আৰু কাছাৰ ডিষ্ট্ৰিক্টৰখিনিয়েতো বিশেষকৈ মিছ নকৰিব, অন্যান্য ডিষ্ট্ৰিক্টৰখিনিও পাৰে। এনেকুৱা আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু PDFখিনি ল'বলৈ ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰিব। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।